আজি বাইকৰ ফ্ৰণ্ট ফ'কৰ অইল চেঞ্জ কৰিছোঁ ঘৰতে। তো এইবিলাক খুলি ল'লোঁ, চকা যিমান যি আছিলে। ইতিমধ্যে ইয়াৰ তেল ওলাই গৈছে যিমান আছিলে। এয়া ৱেষ্টেড অইল। তেল ওলোৱাৰ পাছত পেট্ৰল দি ঢালি মই দুইটা ভালকৈ চফা কৰি ল'লোঁ। এয়া হ'ল স্প্ৰিং কেইডাল। ইতিমধ্যে স্প্ৰিং কেইডালৰ পৰা যিমান বেয়া তেল আছিলে, আগৰ পুৰণা তেল তলত নিগৰি ওলাই গৈছে। স্প্ৰিং কেইডালৰ পেট্ৰলে মই অলপ ছটিয়াই ৱাছ কৰি লোৱা হ'ল। তাৰপিছত এই দুটা পাইপ ওপৰত থাকে, এইকেইটাও মই পেট্ৰলে ৱাছ কৰি ল'ম। এইটোও মই পেট্ৰলে ৱাছ কৰি ল'ম। ওপৰ ঢাকনি কেপ। এইটো কেৰাচিন ডিজেলেৰে ৱাছ কৰিব নালাগে পৰাপক্ষত। এই ৰবাৰটো বেয়া হৈ যায়। এই ৰবাৰটো ৱাছাৰ নিচিনা কাম কৰে। পেট্ৰলে ৱাছ কৰিলে একো এফেক্ট নহয়। এইকেইটা মই পেট্ৰলে ৱাছ কৰিবলগীয়া আছে। এতিয়া এইকেইটা ৱাছ কৰি লগাম। আৰু ফ'ক অইলটো হিমালয়ানত 455 ml ফ'ক অইল লাগে। সেইকাৰণে মই এক্সট্ৰা ৱাটাৰ বটল এটাত 455 ml জুখি ইয়াত তেলটো ভৰাই ল'লোঁ। এয়া 455 ml। এইটো হৈছে অইলটো, মটিউল 20W ফ'ক অইল। আৰু এটা কথা ক'বলৈ পাহৰি গ'লোঁ, চকা যিহেতু খুলিলোঁ সেইকাৰণে এই মই ডিছ ব্ৰেকটো ভালদৰে ৱাছ কৰি ল'লোঁ। ডিছ ব্ৰেকৰ পাৰ্টটো ইয়াত দুটা প্লেট থাকে। ইয়াৰ ভিতৰত তলত এটা প্লেট থাকে আৰু বাহিৰত এই প্লেট দুখন ওলাই পেট্ৰলে মই চাফা কৰি ল'লোঁ। এই ব্লেক পাৰ্টটো মোৰ আঙুলিৰ ফালে টানি দিলে বাহিৰলৈ ধুনীয়াকৈ ওলাই আহে। দুটা পইণ্ট আছে, এটা হ'ল এইখিনিত এটা পইণ্ট আছে আৰু এই দুটা জেগাত ইয়াত গ্ৰীচিং কৰি দিলে ভাল। গ্ৰীচিং কৰি দিব লাগে, তেতিয়া ডিছ ব্ৰেকটো ধুনীয়াকৈ পাম্প কৰে। আৰু এটা ইছ্যু মই পালোঁ, মোৰ হিমালয়ানৰ ফ্ৰণ্ট ফ'কৰ ভিতৰত যোনকেইডাল স্প্ৰিং থাকে, এডাল স্প্ৰিং অলপ চুটি, দুইডাল সমান হ'ব লাগে কিন্তু সমান নহয়। এইটো বস্তুটো মই ভিডিঅ' কৰিব থাকি গ'ল কাৰণ মোৰ দুইখন হাত তেল লাগি বিজি হৈ আছিলে। এই প্ৰব্লেমটো মই নেক্সট টাইম যেতিয়া ফ'ক অইলটো চেঞ্জ কৰিম তেতিয়া মই ডিলাৰতে কৰিম, ছাৰ্ভিচিং চেণ্টাৰত। আৰু তাত কম কথাটো যে এডাল স্প্ৰিং চুটি আছে, দুইডাল সমান নহয়, এডাল চুটি, কিন্তু দুইডাল সমান থাকিব লাগে। এইবিলাক যাতে আপোনালোকে লক্ষ্য কৰে ছাৰ্ভিচিং কৰাৰ সময়ত। বহুত উল্টা ফুল্টা থাকে কিছুমান বস্তু, যদি একুৰেট নহয় চলাই ভাল নাপাব।
এতিয়া মই ফিটিং কৰি লওঁ লগালগ, যিহেতু গধূলি হ'ব হৈছে, ৰাতি এইবিলাক কাম কৰিবলৈ অলপ দিগদাৰ। ছাছপেনশ্যনৰ এটা ছাইডে মই যোনটো ছাইড মানে স্প্ৰিংডাল চুটি, সেইটো ছাইডত মই এটা ৱাশ্বাৰ বেছিকৈ ভৰাইছোঁ। ইয়াত দুফালে দুটা ৱাশ্বাৰ থাকে, পাতলা পাতলা। মই এক ছাইডত ৱাশ্বাৰ দিয়াই নাই, এক ছাইডত যোনটোত থাকে সেইটো ৱাশ্বাৰ দিছোঁৱেই। তাৰ উপৰি ইটো ছাইডৰ স্প্ৰিঙৰ ওপৰত থকা ৱাশ্বাৰটো দি দিলোঁ। যোনডাল চুটি স্প্ৰিং, তাত টোটেল দুটা ৱাশ্বাৰ লাগি আছে। মোটামুটি সমান আছে, কিন্তু একুৰেট সমান নাই। তথাপিও পাৰফৰ্মেঞ্চ কেনেকুৱা দিয়ে এতিয়া চলালে গম পোৱা যাব।